আমি একেলগে থাকা মানুহ, তো ষ্টাফ আজি সব ৰুটি চুটি কিবা কিবি হোটেল, তো পুৰা হোটেল দেখাওঁ। তো এইটো হ'ল আমাৰ ষ্টাফ, তো একেলগে ৰুটি চুটি বনাওঁ মানুহ। তো তেখেতক সুধিম তো কেনেকুৱা লাগে ৰুটি বনাই, তো এইটো সুধিম, চাই ল'ব, শুনি লওঁ কথাটো কি কওঁ। তো বলক কৈ লৈছে, তো মই এইটো পিছত আপোনাৰ শুনাই আছোঁ। তো আমি আছোঁ একেলগে, এইটো চাই লওঁ, তো ৰুটি চুটি বনাওঁ। তো ৰচ পোৱা পোৱা আৰু দেখাই দিওঁ আৰু, পোৱা পোৱা আৰু কি চাব আৰু, পোৱা পোৱা এইটো ৰুটি নাস্তা কৰিবলৈ তো ৰুটি লাগে। তো ৰুটি খাইলোঁ আৰু বলক, খাব লোৱালোঁ। তো এইফালে হ'ল আমাৰ ভিতৰৰ টেবুল ব্ৰেঞ্চি, তো ইয়াতে চবেই বহিব পাৰে। তো কাষ্টমাৰ খাই গ'ল, তো ইয়াতে চবেই বহিব পাৰে, ইয়াতে একেলগে তো চব চিট আছে। তো এইটো হ'ল জগমক কিবা কিবি আছে আৰু, এইটো লালমাৰি। তো আলমাৰিটো ইয়াতে কিবা কিবি থাকে, দালি চব্জি কিবা কিবি চব খালী আছে। তো বৰ্তমান তো ইয়াতে চব কিবা কিবি ভৰ্তি চব থাকে, তাৰমানে দালি চব্জি আৰু এইফালে আৰু। তো পোৱা হ'ল অলপ মুখ চুখ ধুই লওঁ আৰু, তো এইটো ড্ৰেছিং ৰুমত যাই মুখটো ৱাশ্ব কৰি লওঁ পাৰটো এৰি। তো মুখ চুখ ধোৱা হৈ গ'ল, ক্লিয়াৰ হোৱা নাই অলপমান, বাকী আৰু ক্লিয়াৰ হ'ব। তো হৈ গ'ল। তো ইয়াতে আছে আৰু কি কিবা, এইটো হ'ল কলপাৰ আৰু কিবা কিবি পানী চানি থাকে। এইটো হ'ল বাচন ধোৱা জেগা, ইয়াতে কিবা কিবি থাকে। তো পিছফালে আৰু আছে, তো পিছফালে এইটো হ'ল পাকঘৰ। তো সিমানে ৰিপেয়াৰ কৰি দেখিলোঁ যে এনজয় বাৰ ইয়াতে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব আৰু কৰি দিব। তো নিউ নিউ ভিডিঅ'বোৰ পাই থাকিব। জয় হিন্দ, জয় ভাৰত।